কৈ আছে মাছ দিয়া মাছ দিয়া মাছ নাখাবি, আমি এইকেইটে মানে মাছ খোৱা নাই, সিহঁতে খাইছোঁ। তাৰপিছত মানে সিহঁতে বন্ধ পাইছে মাছত, কিবা বেয়া এটা ভোকা নিচিনা বন্ধ পাইছে, চালানী মাছে দিছে। তাৰপিছত সিহঁতেতো মানে নটা বজাৰ পিছততো অৱস্থা চবৰে বেয়া হৈ গ'ল, বমি তুমি পৰিৱেশ হৈ গ'ল, কেতিয়াবা টয়লেটত বহুত বাৰ কৰিছে। কিন্তু তাৰপিছত আমি ছাৰক ফোন কৰিলোঁ, ছাৰে বাছ লৈ তাৰপিছত এইবিলাক ইমিডিয়েটলি এডমিট কৰাই দিলে।